ঐতিহ্যমণ্ডিত হাজোৰ আধিয়াপাৰাত অতীজৰে পৰা চলি আহিছে পৰম্পৰাগত নাও খেল। পাহৰি যোৱা নাই পুৰণি লোকাচাৰক, জীয়াই ৰাখিছে পৰম্পৰাগত নাও খেলক। তেনে উদ্দেশ্য আগত ৰাখি সোমবাৰে হাজোস্থিত আঠিয়াপাৰা ৰাইজে অনুষ্ঠিত কৰিলে ভৈৰাতাল নৈত পৰম্পৰাগত নাও খেলৰ, যাৰ বাবে ভৈৰাতাল নৈৰ দুয়োকাষে ভিৰ কৰিছে অজস্ৰ লোকে। পাহৰি গৈছে কবিতৰ প্ৰটকল, বকন মাথো পৰম্পৰাগত নাও খেল উপভোগ কৰাত। আৰু এনেদৰে অতীজৰে পৰা চলি অহা নাও খেলক জীয়াই ৰাখিছে ঐতিহ্যমণ্ডিত হাজোবাসীয়ে।